গাইজ কি খবৰ সকলোৱে পাৰ্ট টু কৈ দিম বুলি কৈছিলোঁ তো আজি হৈছে বিয়া এতিয়া মৰ্ণিং এইপিনে আমি কিবা কৰি আছিলোঁ তো এতিয়া মই এই টেকেলিত যে দিয়ে কিবা সেয়া মানে এয়া মানে নাৰিকল যে দিয়ে সেইটো কৰিম কিন্তু মানে কনফিউজ লাগে পটককৈ কেতিয়াবা ৰ মই ধুনীয়াকৈ দিম নহয় আঁকি থাক তই তাই বনাই আছে কলহত দিবলৈ আমাৰ মোৰ ৰাতি তিনিটা বজাত পালেহি সদৌ কি বোলে ধেমাজিৰ পৰা হৈ গ'ল এইকেইটা দেখিলে আমাৰ মৌচুমীয়ে বনালে তো এতিয়া কিবাকিবি আকৌ ডেকৰেশ্যন কৰিব আজি বিয়া যিহেতু তো সেইখিনি দেখাই আছোঁ ডেকৰেশ্যনখিনি কিবাকিবি আনিছে মানে ফটোৰ ওপৰত কিবাকিবি সৰু চৰু উঠাই তো দেখাই আছোঁ এইটো এইখিনি হৈছে বেণ্ড পাৰ্টি আহোঁতে যেতিয়া আমি মানে এটা সন্মান কৰিব লাগে তেওঁলোকক তো সেইখিনি আৰু বেণ্ড পাৰ্টি আহোঁতে তেওঁ দেখাই দিছোঁ
ভালকে ভিডিও বনাব নোৱাৰিলোঁ আগৰ পৰা, যিহেতু মানে বহুত স্প্ৰে চাউডাৰ মাৰিছিলে কাৰণে মই ইমান আগুৱাই নগ'লোঁ। তো এইখিনি পৰা যিখিনি দেখাইছোঁ তেনেকে চাগ সীতা সুন্দরী ও মন এইখিনি হৈছে যেতিয়া দৰাই মানে কইনাক মাতিলে। কিন্তু ইমান ভিডিঅ' বনাব নোৱাৰিলোঁ এইখিনি টাইমতে, মানে বহুত কিবা কাম বন কৰি থাকিলোঁ, দৰা মানুহক কিবা কিবি দিয়া মেলা, সেইকাৰণে মানে বনাব নোৱাৰিলোঁ। চ' এইখিনি মানে মই পালোঁগৈ লাষ্টত, তো এইখিনিকে দিলোঁ। চাওক, বেয়া নাপাব। বিয়াখনত বেড পাঠ কৰাইছে। মই ফাৰ্ষ্ট টাইম চাইছোঁ মানে বেড পঢ়া, মানে বিয়াৰো মানে আমাৰ হোম হয়, তো মানে ফাৰ্ষ্ট টাইম চাইছোঁ। তো আপোনালোকেও চাওক অকণ অকণকৈ, মই দিছোঁ। এইখিনি একদম ৰাতিৰ মানুহখিনি, কোন কোন আছে, দৰা ঘৰৰ মানুহ আছে, আমাৰ কইনা ঘৰৰ মানুহ আছে, তো এনেই এবাৰ দেখাই দিলোঁ আৰু কোন কোন আছে। মোৰ কোনে আহিব?
মানে আহিলে আহিলে ৰাতি 3 টা মান বাজিলে আমি তে ঘৰে যাওঁকে দেখুপা পেকিং চেকিং হ'ল এটা যাম আৰু তো বিয়াখন চাই কেনেকৈ বোলে বাক সকলোৱে আশীৰ্বাদ কৰিব আৰু ঠিক আছে বোলে গাড়ী আহি পেলাই আমি যাওঁগে আৰু বাই বাই Subscribe now and press the bell icon. Never miss an update from tips.